ভারত উৎকোচৰ বৃহৎ বজাৰ। কলেজ শিক্ষকৰ বকেয়াৰ ধন মুকলিৰ কোলা বজাৰ। দিশপুৰৰ সচিবালয়ৰ উচ্চ শিক্ষা বিভাগৰ সন্মুখৰ দৃশ্য এয়া। বকেয়াৰ ধন আদায়ৰ আশাত বুন্দাপৰ শ শ কলেজ শিক্ষকৰ। কলেজৰ কৰ্মৰত শিক্ষক আৰু অৱসৰপ্ৰাপ্ত শিক্ষকৰ বকেয়া আদায়ৰ বাবে মুঠ 300 কোটি টকাৰ অনুমোদন বিচাৰি ৰাজ্যৰ বিভিন্ন মহাবিদ্যালয়ৰ পৰা প্ৰায় 400 প্ৰস্তাৱ প্ৰেৰণ কৰিছিল, কিন্তু বিত্ত বিভাগে বাজেটত ধাৰ্য কৰে মাত্ৰ 40 কোটি টকা। এতিয়া এই ধন মুকলিৰ নামতেই উচ্চ শিক্ষা সঞ্চালকালয় আৰু সচিবালয়ত থকা উচ্চ শিক্ষা বিভাগত চলিছে উৎকোচৰ এখন বৃহৎ বজাৰ। অভিযোগ অনুসৰি এফএও পিকেডাসৰ ৰেট 1-2%, হিতেশ্ৰয় নামৰ বৰাবাবুৰ ৰেট 3000ৰ পৰা 5000 টকা, প্ৰাণামিক নামৰ কেৰাণীৰ ৰেট 2000 টকা, প্ৰতিটো ফাইলৰ বাবদ পিয়নৰ ৰেট 500 টকা। ডাইৰেক্টলি ফোন কৰি পেলাই কলেজবিলাকক ডিমাণ্ড দিয়ে 1% দিব লাগিব। হাৱে পিকেডাস মন্ত্ৰী নামতো আছিলে 70 লাখ টকা, 70,000 টকা লৈছে। হাৱে অলপ বিচাৰে বোলে, অলপ ভুল লাগে পাওঁ। ডিৱাই 365ৰ সাংবাদিকৰ সন্মুখত অভিযুক্ত এফএও পিকে দাসে নিজ মুখত স্বীকাৰ কৰে তেওঁৰ নামত আনে ধন লোৱা বুলি। না দুয়োজনে কৈছে যে তেওঁৰ নামত পইচা লৈ আছে, কিন্তু এই ধৰ 500 দিন আগতে আমি শুনিছোঁ যে কোনোবা পইচা মই ডিমাণ্ড কৰিছোঁ, কিন্তু মোৰ নামত ডিমাণ্ড কৰি যোনে লৈছে তাৰ লগত মই পোৱা নাই। মোৰ নামত পইচা লৈ আছে, কোনে লৈছে সেইটো মই নাজানো, কিন্তু কোনে বা কোনে কোনে লৈ আছে মাজত আনকি এই সন্দৰ্ভত উচ্চ শিক্ষাৰ প্ৰধান সচিব মনীন্দ্ৰ সিঙে তেওঁক মাতি নি ধমক দিয়া বুলি নিজ মুখে স্বীকাৰো কৰে। আপোনাক কোনে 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 মাতি নিছে? না আমাৰ প্ৰিন্সিপাল সেই কৈছে যে দুইটা ফাইল থাকিল, এইটো ফাইলটো আজি পঠাই দিওঁ। স্যার পঠাই দিওঁ। পঠাই স্যার লোৱাৰ কথাটো খুজিছে দেখোন? না না, পইচা লোৱা ডিমাণ্ড কৰিছে নেকি আপুনি বোলে? না, এনেকুৱা একো ডিমাণ্ড নাই। আৰু যদি মন নামত কোনে ডিমাণ্ড কৰি পইচা লৈছে আইটো। ইফালে ষষ্ঠ আৰু সপ্তম দৰমহা আয়োগৰ বকেয়াৰ 50% আৰু বৰ্ধিত ভাত্তাৰ ধন মুকলি কৰি দিয়াৰ পিছত উচ্চ শিক্ষা সঞ্চালকালয়তো বহিছে আন এখন উৎকোচৰ বজাৰ। অভিযোগ অনুযায়ী প্ৰায় 7500 কলেজ শিক্ষক আৰু অৱসৰকাৰী শিক্ষকৰ বকেয়া ভাত্তা আদায়ৰ নামত উচ্চ শিক্ষা সঞ্চালকালয়ত লোৱা উৎকোচৰ পৰিমাণ গাননি কুলেন দাসৰ ৰেট 2000ৰ পৰা 3000 টকা, গয়াৰী উপাধিৰ কেৰাণীজনৰ ৰেট 1000ৰ পৰা 2000 টকা। কেৱল সঞ্চালকালয়ৰ পৰা সচিবালয়লৈ একোটা ফাইল প্ৰেৰণ কৰাৰ বাবদ প্ৰতিজন কলেজ শিক্ষকে দিব লাগে এই পৰিমাণৰ ধন। কোনো লাজ চৰম নাই, ভয় নকৰে শিক্ষামন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যকো। ব্যুৰো ৰিপৰ্ট, ডিৱাই 365।